সন্ধ্যা আমাৰ সকলোৰে কিবা এটা খাবলৈ মন যায় আৰু সহজতেও তৈয়াৰ হ'ব লাগে। গতিকে মই আজি আপোনালোকলৈ খুব সহজ ইভিনিং স্নেক ৰেচিপি এটা লৈ আহিছোঁ। এয়া মই লৈছোঁ মাখানা। কেৰাহীটো গৰম কৰি লৈছোঁ। এতিয়া ইয়াতে মাখানাখিনি দি দিছোঁ। এইখিনি এতিয়া 3 মিনিটৰ বাবে শুকানি ৰোষ্ট কৰি ল'ম। এইখিনি হৈ গৈছে, নমাই ৰাখিছোঁ। এতিয়া ইয়াত দিছোঁ অলপমান পানী। তাৰপাছত ইয়াত দিছোঁ 2 চামুচ চেনি আৰু অকণমান নিমখ। আটাইখিনি ভালদৰে মিক্স কৰি দিছোঁ। চাওক চেনিখিনি ধুনীয়াকৈ পিঘলি গ'ল। এতিয়া ৰোষ্ট কৰি ৰখা মাখানাখিনি ইয়াতে দি দিছোঁ। আৰু আটাইখিনি ভালদৰে মিহলাই দিছোঁ। আটাইখিনি ভালদৰে মিহলাই হোৱাৰ পাছত গেছৰ ফ্লেম লগে লগে বন্ধ কৰি দিব আৰু অলপ সময় এইদৰে ভাজি থাকিব। এতিয়া এয়া কাঁহী এখনত নমাই লৈছোঁ। তাৰপিছত এয়া আটাইখিনি ছেপাৰেট কৰি লৈছোঁ। এয়া আমাৰ কেৰামেল মাখানা তৈয়াৰ। আপোনালোকে এইদৰে তৈয়াৰ কৰি খাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব।